নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকা আদাৰ খবৰলৈ স্বাগতম জনাইছোঁ অন্য দিনাৰ দৰে আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আজি বহুকেইটা খবৰেই লৈ আহিছোঁ আপোনালোকৰ কাৰণে আৰু ভিডিঅ'টোৰ আৰম্ভণিতেই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক এটা কৰিবলৈ কিন্তু একেবাৰেই নাপাহৰিব আপোনালোকে লাইক কৰিবৰ কাৰণে পাহৰি থাকে কমেণ্টবিলাক কৰি থাকিব কেনেকুৱা লাগিছে ভিডিঅ'বিলাকৰ খবৰবিলাক জানিম আপোনালোকক মাজৰ চোৱাত ক'বলৈ পাহৰি থাকক গতিকে আপোনালোকেও পাহৰি থাকে লাইক এটা কৰিবৰ কাৰণে প্লিজ আগতীয়াকৈ কৈ দিছোঁ লাইক এটা কৰিব যদিহে খবৰকেইটা চাই আপোনালোকৰ ভাল লাগে মই আপোনালোকক ৰিমাইণ্ডাৰ কৰি দিম বাৰু বাকী যিকেই নহওক আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে প্ৰথমটো খবৰে ওলাইছে জি এছ টিৰ ওপৰত আজিকালি আপোনালোকে সৰু ডাঙৰ কিবা এটা বিজনেছ কৰিবলৈ লওক আপোনালোকক জি এছ টি নাম্বাৰ প্ৰয়োজন হ'বই আপোনালোকে যদি লিগেলি বিজনেছ কৰিব বিচাৰে তো আপোনালোকক জি এছ টিৰ নাম্বাৰ লাগিব উইডাউট জি এছ টি ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে বিজনেছ কৰিব নোৱাৰে কাৰণ আপোনালোকে যদি জি এছ টি নাম্বাৰ নোহোৱাকৈ বিজনেছ কৰে তেন্তে আপোনালোকে চৰকাৰক ফাঁকি দি থকা হয় আৰু কেতিয়াবা যদি কেনেবাকৈ ধৰা পৰে ত' আপোনালোকৰ চাৰ্জেছ লাগি যাব আৰু সেইমতে আজিকালি প্ৰায়বিলাক পাৰ্টীয়ে উইডাউট জি এছ টিত মাল নিদিয়া হৈছে ৰিটেইলাৰবিলাকক তো সেইকাৰণে প্ৰত্যেকেই জি এছ টি এতিয়া বনাবলৈ লৈছে বা প্ৰত্যেকেই জি এছ টি ৰেজিষ্ট্ৰেশ্যন কৰিছে প্ৰত্যেকেই জি এছ টি নাম্বাৰ লৈছে ত' আপুনি কিমান টকাৰ টেক্স ভৰিছে সেইটো ডাঙৰ কথা নহয় আপোনাৰ জি এছ টি নাম্বাৰ আছে নাই আপোনাৰ জি এছ টি ৰেজিষ্ট্ৰেশ্যন আছেনে নাই সেইটোহে ডাঙৰ কথা ত' বৰ জি এছ টিৰ ওপৰতে ওলাইছে ইয়াৰ পাছৰ দুবৰ খবৰ ওলাইছে এপ্ৰিল মাহত যোৱা এপ্ৰিল মাহত বোলে আমাৰ ভাৰত চৰকাৰে জি এছ টিৰ পৰা কেৱল জি এছ টিৰ পৰাই দুই দশমিক দহ লাখ কোটি টকা সংগ্ৰহ কৰিছে দুই দশমিক দহ লাখ কোটি টকা ৰাজহ সংগ্ৰহ কৰিছে কেৱল জি এছ টিৰ পৰাই কেৱল জি এছ টিৰ পৰাই পাইছে মা এপ্ৰিল মাহত ত' ভাবক বন্ধুনে গ'ল তেন্তে চৰকাৰৰ কিমান প্ৰফিট হৈছে এতিয়া চাব আপোনালোকে যেতিয়া নেকি আপোনালোকে কিবা এটা বস্তু ল'বলৈ যায় ছাপ'জ আপোনালোকে এখন গাড়ী ল'বলৈ গ'ল এখন গাড়ী ল'বলৈ গ'ল যেতিয়া আপোনালোকে গাড়ীখন ল'বলৈ যায় গাড়ীখনত আপোনালোকে টেক্স ভৰিব লাগে এতিয়া গাড়ীখন মেনুফেক্সাৰ ধৰি লওক বনাবৰ কাৰণে এখন চাপ'জ আপোনালোকে মহিন্দ্ৰা থাৰ ল'বলৈ গৈছে থাৰখনৰ দাম চৈধ্য লাখ টকা তো চৈধ্য লাখ টকাৰ যেনিবা তেওঁলোকৰ মেনু বনাওঁতে মেলুতে যেনিবা সাত লাখ টকা সাত লাখ টকা নাই ধৰি লওক তিনি লাখ টকা গ'ল তাতে কি হয় আপোনাৰ মোটামুটি আপোনালোকে ধৰিব পাৰে যে এক লাখমান টকা হয়তো চাগে কমিশ্যন খায় কোম্পেনীটোৱে মানে প্ৰায় ফাইভ পাৰ্চেণ্টমান কমিশ্যন খায় কোম্পেনীটোৱে বাকী যোনে নেকি বিক্ৰী কৰে ৰিটেইল চেল কৰে তেওঁলোকে প্ৰায় ফাইভ পাৰ্চেণ্টমান খায় আৰু বাকী পইচাবিলাক চব চৰকাৰে খায় এই বোলে আপোনাৰ ৰ'ড টেক্স এই বোলে জি এছ টি এই বোলে আই জি এছ টি এই বোলে আপোনাৰ সেয়া ইঞ্চুৰেঞ্চ ইঞ্চুৰেঞ্চতো জি এছ টি লয় এই বোলে হৈ গ'ল আপোনাৰ পলিউশ্যন তাতো জি এছ টি লয় এই বোলে ইঞ্চুৰেঞ্চ কৰিব লাগে তাতো তেওঁলোকে জি এছ টি লয় এই বোলে ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যনটো গোটেইটো পাই চৰকাৰেও পাই যায় তো এনেকুৱা কৰোঁতে মানে আটাইতকৈ বেছি হেনো চৰকাৰৰ প্ৰফিট হয় বা গাড়ীখনৰ দাম যিমান তাৰ প্ৰায় ফৰ্টি পাৰ্চেণ্টমান চৰকাৰে পইচা পায় যদি দহ লাখ টকা হয় তাৰে প্ৰায় চাৰি লাখমান টকা চৰকাৰেই লাভ কৰে ইমানেই প্ৰফিট হয় চৰকাৰৰ এই জি এছ টি বা এইবিলাকৰ ফলত তো গতিকতে আল্টিমেটলি ক'বলৈ গ'লে চৰকাৰে চাওক কিমান টকাৰ বৰ্তমান কি হৈছে ৰাজহ সংগ্ৰহ কৰি আছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বিবাহৰ ওপৰত আপুনি যদি হিন্দু ধৰ্মৰ মানুহ তেন্তে আপুনি নিশ্চয় জানে যে হিন্দু ধৰ্মত বিয়া পতাৰ কিছু ৰীতি নীতি আছে নহয় জানো ধৰি লওক মুছলমান সমাজত যেনেকৈ ৰীতি নীতি আছে তেনেকৈ হিন্দু সমাজতো ঠিক তেনেকৈ ৰীতি নীতি আছে সেই ৰীতি নীতিৰ মৰ্মেহে হিন্দু বিবাহ সম্পন্ন হয় এতিয়া ছুপ্ৰিম কোৰ্টে কৈছে যে কোনোবাই কোনোবাই যদি ডান্স গান এইবিলাক পাৰ্টি চাৰ্টি কৰি বিয়া কৰে আৰু হিন্দু ধৰ্মৰ যদি ৰীতি নীতি তেখেতে পালন নকৰে তেন্তে সেই বিয়াখনক সেই বিবাহখনক মান্যতা দিয়া নহ'ব বুলি জনাইছে আপুনি দৰকাৰ হ'লে খানা পিনা ডেন্স এইবিলাক নকৰকে কিন্তু হিন্দু ধৰ্মৰ যি নেকি ৰীতি নীতি পৰম্পৰা থাকিব তো সেই ৰীতি নীতি পৰম্পৰা যদি পালন কৰে আপুনি ডান্স গান নকৰিলেও সেইখন বিয়া বুলি ধৰা হ'ব কিন্তু আপোনালোকে যদি ৰীতি নীতি নকৰি আপোনালোকে ডা গান গান ডান্স এইবিলাক কৰে তেন্তে সেইখনক বিয়া বুলি নধৰে আমি আজিকালি বহুতো অসমৰ চেলিব্ৰেটিক দেখা পোৱা যাওঁ তেওঁলোকে ৱেষ্টাৰ্ণ ষ্টাইলত আজিকালি বিয়া পাতিবলৈ লৈছে নিজৰ যি নেকি পৰম্পৰা বিশেষকৈ অসমৰ যি নেকি পৰম্পৰা আমাৰ অসমীয়াৰ যি পৰম্পৰা সেই পৰম্পৰাবিলাক কি কৰিছে পৰিহাৰ কৰি ৱেষ্টাৰ্ণ ধৰ্মবিলাক ধৰি লওক আপোনাৰ বাহিৰত গৈ বিয়া পতা হা যেনেকৈ নেকি আপোনাৰ ধৰি লওক যিসকল নেকি খ্ৰীষ্টিয়ান মানুহ থাকে তেওঁলোকে জাজত বিয়া বিয়া কৰেগৈ বিয়া কৰাৰ পাছত তেওঁলোকে কিচ কৰে তো সেইবিলাক বস্তু এতিয়া আমাৰ অসমৰ একাংশ ধনী ধনী মানুহ চেলিব্ৰেটিয়ে ধৰি লওক সেইবিলাক একোৱেৰ কৰিছে তো এইবিলাক কৰিলে বিয়াটোক ধৰা নহ'ব বুলি জনাইছে সামাজিক বিয়া বুলি গণ্য কৰা নহ'ব বুলি জনাইছে ছুপ্ৰিম ক'ৰ্টে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসমত বা আমাৰ ভাৰতত বৃদ্ধি হোৱা কিছুমান দা বস্তুৰ দামৰ ওপৰত তো বন্ধু বান্ধৱীসকল এক তাৰিখৰে পৰা আমাৰ অসম ভা অসম লগতে ভাৰতবৰ্ষত কিছুমান বস্তুৰ দাম কমিছে আৰু কিছুমান বস্তুৰ দাম বাঢ়িছে মই ইয়াৰ ওপৰত আপোনালোকৰ কাৰণে আপোন নিউজ মানে মোৰ দ্বিতীয়টো যিটো চেনেল আপোন নিউজ তাত এটা খুব সুন্দৰ ভিডিঅ' বনাইছোঁ যে এক তাৰিখৰ পৰা কি কি বস্তুৰ দাম কমিছে কি কি বস্তুৰ দাম বাঢ়িছে তো সেই ভিডিঅ'টো আপোনালোকে চাব সকলোবিলাক তথ্য লাভ কৰিব ত' বন্ধু বান্ধৱীসকল ইয়াতো আপোনালোকক বাৰু থুল মূলকৈ মই জনাই যাম খবৰ ওলাইছে যে বিমানত যিবিলাক নেকি ফিউল ব্যৱহাৰ হয় সেই ফিউলবিলাকত প্ৰায় সাতশ পঞ্চাছ টকালৈ দাম বৃদ্ধি পাই গৈছে বুলি জনাইছে বিমানত ব্যৱহাৰ হোৱা ফিউলবিলাকৰ তো ইয়াৰ ফলত কি হ'ব যিসকলে বিমানত যাত্ৰা কৰিব তেওঁলোকৰ কি হ'ব আৰু বিমানৰ ফিউল ভাড়াটো টিকটৰ দামটো বৃদ্ধি কৰি দিব অভিয়াছলি কৰিব কাৰণ তেওঁলোকেতো যিটো নেকি লছ সেইটোতো উঠাব লাগিব ন সেইটো ক'ৰ পৰা উঠাব আমাৰ পৰাই উঠাব আমাৰ যাত্ৰীসকলৰ পৰাই উঠাব লাগিব কোম্পেনীসমূহে টো আপোনাৰ ফিউলৰ দামটো বাঢ়ি যোৱাৰ লগে লগে টিকটৰ দামটো বাঢ়ি যাব তাৰপাছতে আকৌ আপোনালোকক অকণমান এটা ভাল খবৰো দি থৈ যাওঁ ভাল খবৰটো হৈছে যে পেট্ৰলৰ আৰু ডিজেলৰ দামটো অকণমান কমিছে ইমান বেছি কমা নাই অকণমান পেট্ৰল আৰু ডিজেলৰ দামটো কমিছে বুলি জনাইছে এতিয়া সেইটো পৰ্যায়ত আৰু কমা নাই আৰু ধৰি লওক আপোনাৰ সেই দহ টকা বাৰ টকা তেনেকৈ কমা নাই আপোনাৰ ক'ৰবাত আশী পইচা ক'ৰবাত এটকা ক'ৰবাত দুটকা তেনেকুৱাকৈ দাম কমিছে পেট্ৰ'ল আৰু ডিজেলৰ দাম এতিয়া চব জেগাত কিন্তু দামটো অকণমান পৃথক হয় সেইটো কিন্তু মই আপোনালোকক থিৰাং ক'ব নোৱাৰোঁ যে ক'ত কিমান টকা দাম কমিব এতিয়া কলকাতাত যদি প্ৰতি লিটাৰ পেট্ৰলৰ দাম যদি বিৰান্নব্বৈ টকা হয় তেন্তে আমাৰ অসমত সেই একেখিনি তেলকেই দাম হয়তো নাইণ্টি চেভেন টকাও হ'ব পাৰে অৰুণাচলত যিটো তেলৰ দাম নাইণ্টি থ্ৰী টকা আমাৰ অসমত সেই একেটা তেলকেই আপোনাৰ নাইণ্টি ছেভেন টকা বা এশ টকা লৈ থাকে তো সেইটো ষ্টেটভেদে অলপমান বেলেগ বেলেগ হয় জিলাভেদে বা ঠাইভেদে অকণমান বেলেগ বেলেগ হয় আমাৰ ইয়াতে বিৰাট ইণ্টাৰেষ্টিং ঘটনা এটা হয় দুটা তেল ডিপু ওচৰা ওচৰিকৈ আছে এটা হৈছে অৰুণাচলৰ এটা হৈছে আছামৰ দুয়োটা একেটা লাইনতে আছে ওচৰা ওচৰিকৈ আছে যিটো আছামৰ তেল ডিপু তাত দাম বেছি যিটো অৰুণাচলৰ তেল ডিপু তাত দামটো কম আপোনালোকে লখিমপুৰৰ ফালৰ পৰা যেতিয়া নেকি যাব অৰুণাচলৰ বৰ্ডাৰ হৈ তেতিয়া আপোনালোকে গম পাব ৰাইট চাইডে দুটা তেলডিপু পাব এটা হৈছে দুটা পাব মানে এটা অসমৰ এটা হৈছে অৰুণাচলৰ অৰুণাচলতো দাম কম পাব আছামতো দাম বেছি পাব দুয়োটা একেলগতে আছে কিন্তু দামটো বেলেগ ঠাই একেডোখৰে কিন্তু দামটো বেলেগ সিফালৰটো আপোনাৰ অৰুণাচল হৈ যোৱাৰ কাৰণে দামটো কম এইফালৰো আছামৰ হোৱাৰ কাৰণে দামটো বেছি ত' বন ঠিক তেনেকুৱা ধৰণৰ কথা আৰু বাকী যাই হওক তাৰ লগে লগে আৰু এটা খবৰ ওলাইছে আকৌ যে গুৱাহাটী মহানগৰীত আমি প্ৰত্যেকৰ ঘৰতে আটাইতকৈ বেছি ব্যৱহাৰ কৰা মাংসটো হৈছে ব্ৰইলাৰ মাংস তো ব্ৰইলাৰ মাংসৰ প্ৰতি কিলোত ষাঠিৰ পৰা এশ টকা দাম বৃদ্ধি পাইছে বুলি জনাইছে এতিয়া চবতে দামটো সকলোৱে ইফাল সিফাল হ'ব পাৰে ত' এইবিলাকতো কোনো আৰু ফিক্স দাম ধৰি নিদিয়ে চৰকাৰে যে ব্ৰইলাৰ মুৰ্গী এশ দহ টকাতে চবেই বিকিব লাগিব তো তেনেকুৱা ধৰণৰ ফিক্স দাম নাথাকে তো বেপাৰীবিলাকে এক্সপৰ্ট কৰোঁতে যিটো খৰচা হয় যিমানেই দূৰ হৈ যাব সিমানেই তেওঁলোকৰ খৰচাটো বাঢ়ি যাব আৰু সেই পৰ্যায়ক্ৰমে তেওঁলোকে দামবিলাকো বঢ়াই দিব ছাপ'জ যেনিবা মালটোত ছাপ্লাই হৈছে গুৱাহাটীৰ পৰা লখিমপুৰলৈ এতিয়া সেই মালটো গুৱাহাটীৰ পৰা লখিমপুৰলৈ যেতিয়া আহিব তেওঁলোকৰ ট্ৰাঞ্চপৰ্টেশ্যনৰ খৰচা আছে গতিকে সেই ট্ৰাঞ্চপৰ্টেশ্যনৰ খৰচাটো কি কৰিব তেওঁলোকে সেই ব্ৰইলাৰ মুৰ্গী বিক্ৰিয়ে উঠাব লাগিব তো সেইকাৰণে লখিমপুৰত অকণমান দামটো বাঢ়িব পাৰে আৰু কিছুমান ক্ষেত্ৰত তেনেকুৱা হয় টাউন এৰিয়াবিলাকত দামটো অকণমান বাঢ়ি যায় কাৰণ চাওক লখিমপুৰৰ টাউনত এখন দোকানৰ ভাড়া যদি এহেজাৰ টকা হয় গুৱাহাটী মহানগৰীত কিন্তু সেই একে সমান দোকানখনৰ ভাড়া পাঁচ হাজাৰ টকা হ'ব কাৰেণ্টৰ বিলৰ আপোনাৰ সেয়া ধৰি লওক চেঞ্জিং দেখা পাব তো সেইবিলাকৰ কাৰণেও বিলাক কি হয় ঠাও ঠাইভেদে দামবিলাক বেছি কম হয় কিন্তু মুঠতে ব্ৰইলাৰ মুৰ্গীৰ দামটো বাঢ়িছে ষাঠিৰ পৰা এশ টকা আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে দেলহীৰ ওপৰত খবৰ ওলাইছে যোৱাকালি দেলহিলৈ মানে দেলহীৰ যিবিলাক নেকি ধৰি লওক এডুকেশ্যন এডুকেশ্যনৰ ওপৰলা মানুহ থাকে আৰু তো তেওঁলোকলৈ কি কৰিলে ৰুচৰ পৰা হা ৰুচৰ পৰা কোনোবাই মেইল এটা পঠালে আৰু সেই মেইলটোত লিখা আছে যে যোৱাকালিৰ দিনটোত দেলহীৰ প্ৰায় এশখন বিদ্যালয়ত বোমা বিস্ফোৰণ হ'ব এশখন বিদ্যালয় উৰাই দিয়া হ'ব বুলি এটা মেইল আহিলে আৰু সেই মেইলটো অহাৰ পাছতেই দেলহী হাহাকাৰ লাগি গ'ল কাৰণ সঁচাই হওক বা মিছাই হওক ৰিস্কটো ল'ব নোৱাৰি এশখন বিদ্যালয় উৰাই দিয়া মানে তাত হাজাৰ হাজাৰ ল'ৰা ছোৱালী আছে তো সেই ল'ৰা ছোৱালীসকলৰ জীৱন কি হ'ব তো সেইকাৰণে যোৱাকালি পুৰা টাইট চিকিউৰিটি লগাই দিলে দেলহিত তাৰপাছত দেলহীৰ চৰকাৰে বা দেলহীৰ প্ৰশাসনে সেয়া ধৰি লওক আপোনাৰ চোৱা চিতা কৰিলে দেলহীৰ প্ৰশাসনে সেইবিলাক চালি জাৰি চালে যে এইটো সঁচা বা সঁচা মেইল আছিলে নে মিছা মেইল বা ফেক আছিলে নে ধৰি লওক ৰিয়েল আছিলে তাৰপাছত ইনভেষ্টিগেশ্যন কৰি পাইছে যে সেইটো মানে ফেক মেইল পঠাইছিলে কোনোবাই এতিয়া কোনে পঠাইছে এতিয়ালৈকে পোৱা নাই যদি পায় তাকতো ক'ত ভৰাব তাৰ কোনো ঠিক নাই আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসমৰ সন্তান ক্ৰিকেটাৰ ৰিয়ান পৰাগলৈ ইয়াৰ পাছৰটো খবৰ ওলাইছে ৰিয়ান পৰাগে এইবাৰ আই পি এলত খুব সুন্দৰ প্ৰদৰ্শন কৰি আছে সুন্দৰ প্ৰদৰ্শন কৰি থকাৰ মাজতেই আমি শুনা পাইছিলোঁ যে ৰিয়ান পৰাগে এইবাৰ ভাৰতৰ টীমত স্থান লাভ কৰিব টি টুৱেণ্টি ৱৰ্ল্ড কাপত স্থান লাভ কৰিব বুলি এখন লিষ্ট প্ৰকাশ কৰিছিলে আৰু সেই লিষ্টখনত ৰিয়ান পৰাগৰ নামো সন্নিৱিষ্ট হৈ আছিল তাৰপাছত আমাৰ অসমৰ মানুহে ভাল পাইছিলে যে অসমৰ পৰা প্ৰথমবাৰৰ বাবে কোনোবাই ৱৰ্ল্ড কাপ খেলিব ক্ৰিকেট ৱৰ্ল্ড কাপ খেলিব আৰু আমাৰ অসমৰ মানুহে যথেষ্ট পৰিমাণে ভাল পাইছিলে কিন্তু তাৰপাছতেই আকৌ এখন লিষ্ট জাৰি কৰা হ'ল যিখন লিষ্টত দেখা পাইছোঁ যে ৰিয়ান পৰাগৰ নামটো নাই সেইখন ফাইনেল লিষ্ট হয় টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ ফাইনেল লিষ্ট হয় য'ত ৰিয়ান পৰাগৰ নামটো নাই আগৰখন হয়তো কোনোবাই চাগে এনে ধেমালিতে প্ৰচাৰ কৰি দিছিলে আৰু এইটো এটা জনা শুনা কথা যে যিজন ল'ৰাই নেকি ইণ্টাৰনেশ্যনেল খেল খেলা নাই যিজন ল'ৰাই নেকি ইণ্ডিয়াৰ টীমৰ হৈ ধৰি লওক ওৱান ডে' মেটচ বা অন্যান্য খেলসমূহ খেলা নাই তো সেই ল'ৰাজনকনো ঘপকেনে কেনেকৈ ৱৰ্ল্ড কাপত চিলেক্ট কৰিব হয় আই পি এলত অকণমান ভাল খেলি আছে কিন্তু আই পি এলত ভাল খেলা ৱৰ্ল্ড কাপত ভাল খেলাৰ মাজত পাৰ্থক্য আছে দুয়োটা বেলেগ বস্তু কিন্তু আপোনালোকে এটা কথা লক্ষ্য কৰিব আই পি এলত আমাৰ ভাৰতৰ ক্ৰিকেটাৰসকলে খুব সুন্দৰ খেলে কিন্তু বাহিৰৰ ক্ৰিকেটাৰসকলে বৰ বেছি ভাল নেখেলে কিন্তু যেতিয়া নেকি তেওঁলোকে ইণ্টাৰনেশ্যনেল খেলিবলৈ যায় আমাৰ ইণ্ডিয়া টিমৰ ক্ৰিকেটাৰসকলে অকণমান লুজ খেলি দিয়ে আৰু বাহিৰা ক্ৰিকেটাৰসকলে জোখতকৈ বেছিয়ে ভাল খেলি পেলাই ঠিক তেনেকুৱা ধৰণৰ কথা ইণ্টাৰনেশ্যনেল খেল আই পি এল খেল দুইটা বেলেগ বস্তু গতিকে আই পি এলত ভাল খেলিলে বুলি পটককেনে মোৰ মতে চান্স নিদিব চাগে আৰু ধৰি লওক ওৱান ডে মেচ খেলাব কিবাকিবি খেলাব তাৰ পাছতে চাগে ৱৰ্ল্ড কাপত নিবগৈ আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ডিমা হাছাৰ পৰা খবৰ ওলাইছে যে ডিমা হাছাওত বহাগ মাহতেই বানে ধোৱাই নিলে বুলি খবৰ ওলাইছে বহাগ মাহতে ভাবক আপোনাৰ বানে পূৰা ধোৱাই নিছে মানুহৰ ঘৰ মানুহৰ ঘৰৰ বস্তু আনকি গেছৰ টেংকী পৰ্যন্ত উটি গৈছে ডিমা হাচত ডিমা হাচত হঠাতে হোৱা বৰষুণৰ ফলত এয়া এনেধৰণৰ পৰিস্থিতি ত' সেই সময়তে আকৌ বতৰ বিজ্ঞানীৰ তৰফৰ পৰা য়েল্ল' এলাৰ্ট জাৰি কৰি দিছে বাকী ৰাজ্য বাকী জিলাসমূহলৈ আমাৰ অসমৰ বাকী জিলাসমূহলৈ য়েল্ল' এলাৰ্ট জাৰি কৰি দিছে প্ৰতি ঘণ্টাত চল্লিছৰ পৰা ষাঠি কিলোমিটাৰ বেগেৰে আহিব পাৰে বৰষুণ আৰু ধুমুহা গতিকে আপোনালোক সাৱধানে থাকিব নহ'লে কি হ'ব আপোনালোক বাহিৰলৈ গৈছে যেনিবা নহয় জানো কাৰেণ্ট চাৰেণ্ট নাথাকিব বতাহ বৰষুণ দিলেতো আমাৰ অসমত জানেই আৰু কাৰেণ্টটো কাটি থৈ দিয়ে তাৰপিছত ঘপকেনে যদি গছ চছ পৰি যায় ডাল ডোল ভাঙি পৰি যায় আপোনালোকৰ বিপদ হ'ব তো সেইকাৰণে পৰাপক্ষত এইকেইদিন আপোনালোকে ঘৰতে থাকিব আৰু তাৰ লগে লগে খবৰ ওলাইছে যে ডিমাহা চাওক চাৰি মে' তাৰিখ পৰ্যন্ত বিদ্যালয়সমূহ বন্ধৰ ঘোষণা কৰি দিছে বুলি জনাইছে একমাত্ৰ কাৰণ হৈছে বৰষুণ তো যেনেকুৱাকৈ বৰষুণ হৈছে চবফালে পানীয়ে পানী বিদ্যালয়ৰ ভিতৰত পানী সোমাই গৈছে তো বিদ্যালয় খুলিব কেনেকৈ তো সেইকাৰণে বিদ্যালয় বন্ধৰ ঘোষণা কৰি দিছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কেন্দ্ৰীয় চৰ যিসকল নেকি চৰকাৰী চাকৰিয়াল আছে মানে কেন্দ্ৰৰ যিসকল চৰকাৰী চাকৰিয়াল আছে মানে চেণ্ট্ৰেলৰ চেণ্ট্ৰেলৰ যিসকল চৰকাৰী চাকৰিয়াল আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে আমাৰ ৰাজ্য চৰকাৰৰ চাকৰিয়ালসকলৰ কাৰণে ভাল খবৰ নহয় কেন্দ্ৰ চৰকাৰৰ যিসকলে চাকৰি কৰে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে খবৰ ওলাইছে যে কেন্দ্ৰ চৰকাৰৰ যিসকল চাকৰিয়াল আছে তেওঁলোকৰ এতিয়া এইট পেক চেলেৰি কমিশ্যন বৃদ্ধি কৰিব পাৰে বুলি জনাইছে ত' বন্ধু বান্ধৱীসকল প্ৰত্যেক দহ বছৰৰ মূৰে মূৰে আই থিংক এনেকুৱা ধৰণৰ কমিশ্যন বহায় চেলেৰী কমিশ্যন বহাই ত' এইবাৰ এইথ পে' কমিশ্যন বঢ়াব পাৰে লোকেল চৰি লোকসভা নিৰ্বাচনৰ পাছতেই ত' ইয়াৰ আগত প্ৰায় টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট নে কিমান হেনো চেলেৰী বোলে হাইক হৈছিলে যিসকল চেণ্ট্ৰেলৰ চৰকাৰী চাকৰিয়াল আছিলে আৰু এইবাৰ কিমান বাঢ়ে ত' খবৰটো ওলাবই মই আপোনালোকক জনাই দিম আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে আমাৰ অসমত আৰম্ভ হৈ গ'ল অন্ন সুৰক্ষা সপ্তাহ আপোনালোকে হয়তো নিশ্চয় জানে আমাৰ অসমত এক তাৰিখৰ পৰা দহ তাৰিখলৈকে চাউল বিতৰণ কৰা হয় আপুনি যদি এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত কিবা কাৰণত চাউল আনিব নোৱাৰিলে তেন্তে পাছত আৰু আনিব নোৱাৰে গতিকে আপোনালোকে এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত চাউল ল'বই লাগিব এইবাৰ কিন্তু এটা নিয়ম বান্ধিছিলে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এটা নিয়ম বান্ধি দিছিলে যে যিসকল লোকে নেকি কণ্টিনিউ ছমাহ দিন চাউল গ্ৰহণ কৰা নাছিলে যিসকলে নেকি চাউল লোৱা নাছিলে তো তেওঁলোকৰ এইবাৰ ৰেচন কাৰ্ড কাটি দিব বুলি ঘোষণা কৰিছে গতিকে আপোনালোকে যদি এতিয়া পৰ্যন্ত চাউল লোৱা নাই আপোনালোকৰ যদি ছমাহ পাৰ হৈ গৈছে চাউল আপোনালোকে এইবাৰ হাণ্ড্ৰেড পাৰ্চেণ্টেই ল'ব লাগিব ল'বতো লাগিবই ত' কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কৈছে যে যদিহে ছমাহ দিন ধৰি কোনোবা এজন ব্যক্তিয়ে চৰকাৰী চাউল ননাকৈয়ে চলি যাব পাৰিছে তো তেন্তে তেওঁলোকক চাউলৰ প্ৰয়োজন নাই চৰকাৰী সুবিধাৰ প্ৰয়োজন নাই তো সেইকাৰণে তেওঁলোকৰ ৰেচন বাতিল কৰিব বুলি জনাইছে তো আপোনালোকেও যদি কিছুদিন কিছু অসুবিধাৰ কাৰণে ৰেচন উঠাব পৰা নাই এইবাৰ কিন্তু ৰেচন উঠাবই উঠাব নহ'লে আকৌ আপোনালোকে বিপদত পৰিব তাৰ লগে লগে আপোনালোকৰ কাৰণে জানেই প্ৰত্যেকবাৰৰ নিচিনাকৈ এইবাৰো এটা ট'ল ফ্ৰী নাম্বাৰ জাৰি কৰিছে যিটো ট'ল ফ্ৰী নাম্বাৰত কল কৰি আপোনালোকে যদি কিবা অসুবিধা পায় সেয়া আপোনালোকে কমপ্লেইন কৰিব পাৰে ত' নাম্বাৰটো হৈছে ওৱান এইট ডাবল জিৰ' থ্ৰী ফ'ৰ ফাইভ থ্ৰী ছিক্স ডাবল ওৱান অন্য এটা হৈছে ওৱান নাইন ছিক্স ছেভেন এই নাম্বাৰকেইটা যে মই এবাৰ কিবা কাৰণত কল কৰিছিলোঁ কষ্টম চে কৈছোঁ ক'লেই নালাগে মানে আপোনাৰ কাট খাই কাট খাই যায় কাট খাই কাট খাই যায় বাকী কিয়নো এনেকুৱা ধৰণৰ ট'ল ফ্ৰী নাম্বাৰবিলাক জাৰি কৰে নাজানো আৰু যদি সহায় কৰিব লগা নাথাকেই টল ফ্ৰী নাম্বাৰ জাৰি কৰিব নালাগেই যদি সহায় কৰিব লগা থাকে তেতিয়া প্ৰপাৰ কল চেণ্টাৰত মানুহ বঢ়াই মোৰ মতে আপোনাৰ নম্বৰবিলাক ট'লফ্ৰী নাম্বাৰবিলাক বিতৰণ কৰিব লাগে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কামৰূপ জিলাৰ জিলা উপায়ুক্ত অফিচৰ পৰা মানে ডি চি অফিচৰ পৰা ওলাইছে ইয়াৰ পাছৰটো খবৰ তো বৰ্তমান সময়ত আমাৰ অসমত লোকসভা নিৰ্বাচন চলি আছে আৰু আমাৰ অসমৰ যিসকল চৰকাৰী চাকৰিয়াল আছে তেওঁলোকক ইলেকশ্যন ডিউটিত লগাই ৰাখিছে মানে নিৰ্বাচনৰ ডিউটিত তেওঁলোকক লগাই ৰাখিছে টিচাৰসকলক লগাই ৰাখিছে বা বিভিন্ন ক্ষেত্ৰৰ যিসকল চৰকাৰী চাকৰিয়াল আছে তো তেওঁলোকক এতিয়া কামত লগাই ৰাখিছে তো সেই সময়তে খবৰ ওলাইছে কামৰূপ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা খবৰ ওলাইছে যে কামৰূপ কামৰূপ জিলাত বোলে নিম্নমানৰ খাদ্য যোগান ধৰিছে নিৰ্বাচন নিৰ্বাচনত যিসকল কৰ্মচাৰী বিষয়াই নিয়োজিত হৈ আছে তো তেওঁলোকক তো নিম্নমানৰ খাদ্য খোৱাৰ ফলত কেইবাজনো কৰ্মচাৰী অসুস্থ হৈ পৰিছে বুলি যোগা জনাইছে আৰু কামৰূপ জিলাৰ ডি চি অফিচত খাদ্য যোগান ধৰা সেই ঠিকাদাৰ এজন ঠিকাদাৰে সেই সমস্ত কামখিনি তেখেতে লৈছিলে তেখেতৰ নামটো হৈছে নৱজ্যোতি মহন্ত মহন্ত টাইটেল তো বন্ধু বান্ধৱীসকল কাৰোবাৰ হয়তো হ'বও পাৰে মানে ৰিলেশ্যনৰ হ'বও পাৰে ঠিক নাই কিন্তু বাকী খুব নিম্নমানৰ বোলে খাদ্য দিছে পইচা কিন্তু ঠিকেই আহে আকৌ চৰকাৰৰ ফালৰ পৰা বা ইলেকশ্যন কমিশ্যন ফালৰ পৰা পইচা কিন্তু ঠিকেই আহে ঠিকাদাৰক যেতিয়া দি দিয়ে ন বস্তুটো ত' ঠিকাদাৰক দি দিয়াৰ লগে লগে মালটো ঘোটালা কৰি পেলাই ঘোটালা কৰি নিম্নমানৰ খাদ্য বিতৰণ কৰে এতিয়া নিম্নমানৰ খাদ্য বিতৰণ কৰাৰ ফলত বোলে কেইবাজনো কৰ্মচাৰীৰ পেটৰ অসুখ বা অসুস্থ হৈছে বুলি খবৰ ওলাইছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে আজিৰ পৰা কিছুমাহ পূৰ্বে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ ক'ৰবালৈ গৈছিলে একজেক্টলি ক'ত গৈছিলে কি কথা সেইটো পাহৰিলোঁ কিন্তু তেখেতে ক'ৰবাত গৈছিলে আৰু গৈ থাকোঁতে তেখেতে হঠাতে দেখিলে যে ৰাস্তাটো খালী মানে ৰাস্তাটো ব্লক কৰি থোৱা হৈছে ব্লক কি কাৰণে কৰিছে কাৰণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আহিছে তো সেইকাৰণে সেই ডিষ্ট্ৰিক্টখনৰ জিলা উপায়ুক্তই অৰ্থাৎ ডি চিয়ে সেই ৰাস্তাটো খালী কৰি ৰাখিছিলে ব্লক কৰি ৰাখিছে মানুহবিলাকক ৰখাই ৰাখিছিলে এটা ছাইডত তাৰপিছত পৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যোৱা মানে আৰু কি আৰু চব মিডিয়াটো যায়েই আৰু পাছে পাছে তো সেইখিনিতে আকৌ কি হ'ল তেখেতে নামিলে গাড়ীৰ পৰা নামিলে গাড়ীৰ পৰা নামাৰ পাছত ডি চি মহোদয়ো আছিলে ডি চি মহোদয়ক মাতিলে মাতি আনি মিডিয়াৰো সন্মুখত জনসাধাৰণৰ সন্মুখত ডি চি মহোদয়ক পূৰা গালি দিছে যে গালে কি ৰজা মহাৰজা আহিছে নেকি তো তোমালোকে কিয় ৰাস্তাটো ব্লক কৰি ৰাখিছা এনেকুৱা নকৰিবা বিদ্বিতীয়বাৰ এনেকুৱা যদি কৰা তেন্তে কথা বেয়া হ'ব মানে পূৰা গালি দিছে আৰু ডি চি মহোদয়ক মানে নিউজৰ সন্মুখতে আৰু সেই খবৰটো পূৰা ভাইৰেল হৈ গ'ল চবফালে আৰু সেই খবৰটো পোৱাৰ পাছতেই মানুহে মানে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওপৰত এটা পজিটিভ থিংকিং আনিব আনিলে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ অন্য প মুখ্যমন্ত্ৰীৰ নিচিনা নহয় আনবিলাক মুখ্যমন্ত্ৰীয়ে যেতিয়া নেকি ৰাজপথেৰে পাৰ হৈ যায় তেতিয়া কি কৰে ৰাজপথ জাম কৰি দিয়ে যাতে তেখেতৰ অসুবিধা নহয় কিন্তু ম মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে আকৌ তাৰ বিপৰীতটো কৰা দেখা পোৱা গ'ল ৰাজপথ জাম কৰি থোৱাৰ কাৰণে ডি চি মহোদয়ক গালি পাৰিছে যে ইয়ালৈ ৰাজা মহাৰাজা আহিছে নেকি কিয় তুমি ৰাস্তা ব্লক কৰি ৰাখিছে ত' সেইটো এটা আছিলে নিউজৰ আগত কোৱা কথা সেইটো মানুহক দেখুওৱাৰ এটা কথা কিন্তু প্ৰকৃত সত্যটো কি প্ৰকৃত সত্যটো ওলাই পৰিছে এতিয়া প্ৰকৃত সত্যটো হৈছে যে যে যেতিয়া নেকি অসমলৈ মুখ্য অসমলৈ মুখ্য প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিছিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যেতিয়া নেকি ইলেকশ্যনৰ ৰোড শ্ব' কৰিবলৈ আহিছিলে তেতিয়া আঠ ঘণ্টা বেৰিকেড বান্ধি জনসাধাৰণক বোলে হাৰাশাস্তি কৰিছিলে কিছুদিন পূৰ্বে যেতিয়া নেকি অমিত শ্বাহ ডাঙৰীয়া আহিছিলে ছঘণ্টা বেৰিকেড বান্ধি মানুহক হাৰাশাস্তি কৰিছিলে আৰু যোৱাকালি বেলতলা বজাৰ বৃহস্পতিবাৰৰ দিনাখন বেলতলা বজাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে বৃহস্পতিবাৰৰ দিনাখন বোলে বেলতলা বজাৰত বিজনেচ ভাল হয় সেইদিনাখন মানুহে বেছিকৈ বেচা কিনা কৰে তো সেইদিনাখন গোটেই বজাৰ বন্ধ কৰি দিলে কাৰণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আহিব নিৰ্বাচনৰ প্ৰচাৰৰ কাৰণে এতিয়া চাওক পলিটিচিয়ানসকলৰ মানে কয় যে হাতীকা দাঁত দিখানেকা অলগ খানেকা অলগ হাতীৰ যিটো যি দুটা দাঁত নেকি ওলাই থাকে হাতীৰ সেই দুটা মানুহক দেখুৱাবৰ কাৰণেহে সেই দুটা দাঁতেৰে কিন্তু হাতীয়ে নাখায় হাতীয়ে খায় কোনকেইটা দাঁতেৰে ভিতৰত আৰু কেইটামান দাঁত থাকে সেইকেইটা দাঁ দাঁতেৰে হাতীয়ে খায় তো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ লগতো দেখোঁ ঠিক তেনেকুৱা ধৰণে হৈছে দিখানেকা অলগ খানেকা অলগ মানুহক দেখাইছে কি যে ৰাস্তা কিয় জাম কৰিছা ৰজা মহাৰজা আহিছে নেকি আৰু প্ৰকৃততে কৰিছে কি বজাৰ বন্ধ কৰি দিছে কাৰণ তেখেত যাব তো এইটো বাৰু বেয়া কথা নহয় তেখেতে যাব তো বন্ধ কৰিছে সেইটো এটা প্ৰট'কল আছে এজন ভাৰতৰ প্ৰধানমন্ত্ৰী আহিছে তো তেখেত যদি আৰু সেই ৰখি ৰখি হাঁ মানুহৰ মা ভিৰত ৰখি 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 যাওঁতে যদি কোনোবাই যদি তেখেতৰ গাড়ী তলত যদি ব'ম দি দিয়ে নহয় জানো তো ৰিক্স আছে ত' সেইটো ডাঙৰ কথা নহয় তো বেৰিকেড বান্ধিছে সেইটো ডাঙৰ কথা নহয় অমিত শ্বাহ ডাঙৰীয়া আহিছে এজন কেন্দ্ৰীয় মন্ত্ৰী ত' তেখেতকো যদি কোনোবাই এটেক কৰি দিয়ে ৰাস্তাতে ত' আমাৰ অসমলৈ অসমৰ এটা বেয়া নাম আহি যাব ন তো সেইটো বেয়া কথা নহয় কৰিছে ভাল কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আহিব বন্ধ দি দিছে সেইটোও বেয়া কথা নহয় কিন্তু আপোনাৰ হেৰি কি বুলি কয় জনসাধাৰণক দেখাইছে বেলেগ আৰু প্ৰকৃততে কৰিছে কেলে বেলেগ সেইটোহে বেয়া কথা আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ক'ভিড নাইণ্টিনৰ যিসকলে নেকি ইনজেকশ্যন লৈছিলে তেওঁলোকৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ মই আপোনালোকক যোৱাকালি বিৰাটেই এটা ইম্পৰ্টেণ্ট নিউজ দিছিলোঁ ক'ভিড নাইণ্টিন ইনজেকশ্যনৰ ওপৰত মই আপোনালোকক জনাইছিলোঁ যে ক'ভিড নাইণ্টিন ইনজেকশ্যন লোৱা যিসকল ব্যক্তি তেওঁলোক হাৰ্টৰ বা অন্যান্য বেমাৰত ভুগিব পাৰে আৰু এইষাৰ কথা স্বয়ং ক'ভিড নাইণ্টিনৰ ইনজেকশ্যন বনোৱা যিটো কোম্পেনী সেই কোম্পেনীটোৱে ব্ৰিটেইনৰ আদালতত তেওঁলোকে স্বয়ং নিজেই কৈছে যে হয় আমাৰ ইনজেকশ্যনটো লোৱাৰ ফলত হাৰ্টৰ ৰোগীৰ সংখ্যাটো হাৰ্টৰ ৰোগত মানুহ মৃত্যু হ'ব পাৰে বুলি জনাইছে কিন্তু এটা কথা যে ইমানো বোলে চান্সেছ নাই আৰু যে লোৱাৰ লগে লগে হাৰ্টত ভুগিব পাৰে বা হাৰ্টৰ ধৰ হাৰ্ট হা ষ্ট্ৰক হৈ পিনি মৰিব পাৰে তেনেকুৱা ধৰণৰ কথা নহয় প্ৰতি দহজন দহ লাখ মানুহৰ মাজত কোনোবা এজন এজন ব্যক্তিৰ তেনেকুৱা ধৰণৰ হ'ব পাৰে বুলি জনাইছে কিন্তু এটা কথা নহয় প্ৰতি দ দহ লাখ মানুহৰ মাজত কোনোবা এজন ব্যক্তিৰ যে হ'ব তো সেইজন ব্যক্তিৰোতো এটা ফেমিলি আছে তেনে তেখেতৰ যদি কিবা এটা হৈ যায় তো কি হ'ব ত' ক'ভিড নাইণ্টিনৰ ইঞ্জেকশ্যন এনেকুৱাকৈ দিছিলে আপুনি ক'ৰবাত যাব নোৱাৰিব ক'ভিড নাইণ্টিনৰ ইনজেকশ্যন নল'লে নহয় জানো আপোনালোকে ইনাৰ লাইন পাৰ্মিট নাপাব আপোনালোকে কাম কৰিব নোৱাৰিব মানুহৰ ঘৰত যাব নোৱাৰিব দোকান খুলিব নোৱাৰিব দোকানৰ সন্মুখত ক'ভিড নাইণ্টিন লোৱা ইনজেকশ্যনৰ সেই কাগজখন লগাই ৰাখিব লাগিব ইমান মানে সাংঘাতিক প্ৰট'কল দি দিছিলে ক'ভিড নাইণ্টিনৰ ইনজেকশ্যনৰ ওপৰত এতিয়া ক'ভিড নাইণ্টিনৰ ইনজেকশ্যন ইনজেকশ্যনৰ ওপৰত যি নেকি এটা ডাঙৰ ধৰি লওক এনেকুৱা মন্তব্য কৰি দিলে স্বয়ং কোম্পানীটোৱে তাৰপাছত এতিয়া ছুপ্ৰিম কোৰ্টে ছুপ্ৰিম কোৰ্টে এখন কমিটি গঠন কৰিছে আৰু সেই কমিটিখনে এতিয়া ৰিচাৰ্চ কৰিব যে সঁচাকৈয়ে ক'ভিড নাইণ্টিনৰ ইঞ্জেকশ্যন লোৱাৰ পাছত মানুহ মৃত্যুমুখত পৰিব পাৰে নেকি ক'ভিড নাইণ্টিনৰ ইনজেকশ্যনৰ কিবা ছাইড ইফেক্ট আছে নেকি এতিয়া এখন ছুপ্ৰিম কোৰ্টে কমিটি গঠন কৰি দিছে সেই কমিটিখনে নিৰ্ধাৰণ কৰিব আৰু তাৰ পাছতে আকৌ খবৰো ওলাইছে যে এতিয়া দিনক দিনে মানুহৰ হাৰ্টৰ ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে হাৰ্ট এটেকত মৃত্যু হোৱা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে বেলেগৰ কথানো আপোনালোকক কি ক'ম আপোনালোকে জনা শুনা চেলিব্ৰিটি কেইবাজনো লোকৰ মৃত্যু হৈছে হাৰ্ট এটেকত যেনেকৈ আপোনাৰ এজন ভাল ছিংগাৰ এজন আছিলে নামটো পাহৰিলোঁ এজন ভাল ছিংগাৰ আছিলে ত' তেখেত মৃত্যুমুখত পৰিছে কেইবাজনো ডাঙৰ ডাঙৰ এক্টৰ মৃত্যুমুখত পৰিছে চব আপোনাৰ সেয়া হাৰ্টৰ পেচেণ্ট হয় গতিকে ক'ভিড ইনজেকশ্যন নাইণ্টিন ইনজেকশ্যনৰ এয়া প্ৰভাৱ নহয়তো নেকি কৈ আপোনালোকে কমেণ্ট বক্সত লিখিব আগবাঢ়োঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকৰ তাতে এইকেইদিন বাৰু ল'ড শ্বেডিং কেনেকুৱা কমেণ্ট এটা কৰি জনাব আমাৰ ইয়াতেটো কি ক'ম টিপ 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 আগৰ পৰাই আমাৰ ইয়াতে টিপ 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 কাৰেণ্টৰ অৱস্থাটো কিন্তু কাৰেণ্টৰ বিলটো আকৌ প্ৰত্যেক মাহে একদম প্ৰিধা সমানেই আহে ত' বন্ধু বান্ধৱীসকল সেই সময়তে খবৰ ওলাইছে খবৰ ওলাইছে গোটেই ভাৰতবৰ্ষত বোলে এপ্ৰিল মাহতো এপ্ৰিল মাহ ত্ৰিছ দিনীয়া এপ্ৰিল মাহটোত বোলে প্ৰায় ইলেভেন পাৰ্চেণ্ট কাৰেণ্টৰ কনজিউম বৃদ্ধি পাইছে বুলি জনাইছে গোটেই গৰম মাহডাল আহিবলৈ বাকী আছেই চৌব্বিছ ঘণ্টাই ফেনখন লগাবলৈ বাকী আছেই ঘৰৰ ৰুমত এ চি থকাসকলে এ চি লগাবলৈ বাকী আছেই এতিয়াতো ফেন আমি কি কৰোঁ সময়ে সময়ে অকণমান এক নম্বৰ ঘাটটোত লগাই থওঁ আৰু হাঁ তাকো ধৰি লওক আপোনাৰ ৰুমটোৰ ভিতৰত সোমাই থাকিলে কিন্তু পাক্কা গৰম হ'লে আমি কি কওঁ ন নষ্টৱ লগাওঁ গতিকে এইবাৰ আৰু লোডশ্বেডিং হ'ব পাৰে কাৰেণ্টৰ আৰু অভাৱ এইবাৰ ঘটিব পাৰে প্ৰতি ইউনিট কাৰেণ্টৰ বিলৰ দাম এইবাৰ বৃদ্ধি পাব পাৰে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে প্ৰিপেইড মিটাৰৰ ওপৰত তো আপোনালোকৰ ঘৰত বাৰু প্ৰিপেইড মিটাৰ আছেনে নাই কমেণ্ট এটা কৰি জনাব আজিৰ পৰা কিছুদিন পূৰ্বে এটা মই নিউজ চাইছিলোঁ যিটো নিউজত গম পাইছিলোঁ যে প্ৰিপেইড মিটাৰ লগোৱাটো কিন্তু বাধ্যতামূলক নহয় বৰ্তমান সময়ত যিবিলাক কোম্পেনীয়ে নেকি মানুহৰ ঘৰে ঘৰে প্ৰি পেইড মিটাৰ লগাই আছে তো তেওঁলোকে মানে জোৰ জবৰদস্তি প্ৰিপেইড মিটাৰ লগাই দিছে কিন্তু সেই নিউজটোত পোৱা অনুসৰি প্ৰিপেইড মিটাৰ লগোৱাটো বাধ্যতামূলক নহয় তো তেওঁলোকে যদি লিখিত ৰূপত দিয়ে যে প্ৰিপেইড মিটাৰ লগোৱাটো বাধ্যতামূলক আপুনি প্ৰিপেইড মিটাৰ লগাবই লাগিব তো তেতিয়া তেতিয়াহে আপুনি লগাব পাৰে বুলি জনাইছে বাকী আপোনাৰ যদি ইচ্ছা আপোনালোকে লগাব পাৰে কিন্তু বাধ্যতামূলক নহয় জোৰ দবৰদস্তি আপোনালোকে লগাবই লাগিব আপোনালোকৰ ঘৰৰ নহ'লে কাৰেণ্ট কাটি দিয়া হ'ব এনেকুৱা কৰি আপোনালোকৰ ঘৰত বোলে প্ৰিপেইড মিটাৰ লগাব নোৱাৰে বুলি জনাইছে এতিয়া প্ৰিপেইড মিটাৰৰ ওপৰত এটা বিৰাট ডাঙৰ খবৰ ওলাইছে খবৰ ওলাইছে চৰাইদেউ চৰাইদেউৰ পৰা চৰাইদেউত বতৰ বেয়া হোৱাৰ বাবে কিছুদিন কাৰেণ্ট কাটি থোৱা হৈছে কাৰেণ্ট নাই কিন্তু মানুহৰ কাৰেণ্টৰ যি নেকি পইচা জমা হৈ থাকে সেয়া পইচা কিন্তু সময়মতে ঠিকেই কাটি আছে এতিয়া বিৰাট এটা ডাঙৰ মানুহবিলাকে চিন্তাত পৰি গৈছে চাওক প্ৰিপেইড মিটাৰটো এনেকুৱা ছিষ্টেম হয় আপোনালোকে আগতীয়াকৈ ৰিচাৰ্জ ভৰাই থাকিব লাগে আমি আগতে যে আপোনাৰ মোবাইলবিলাকত যে দহ টকা বিছ টকা ৰিচাৰ্জ ভৰাওঁ কথা পাতিলেহে আমাৰ পইচা কাটে কথা নাপাতিলে আমাৰ পইচা নাকাটে আগতে তেনেকুৱা নাছিলে জানো তো প্ৰিপেইড মিটাৰবিলাকো ঠিক তেনেকুৱা ধৰণেৰে আপোনালোকে এশ টকা এটা যেনিবা ভৰাই থ'লে আপুনি যিমানেই কাৰেণ্ট ইউজ কৰিব সিমানেই আপোনালোকৰ পইচা কাটি কাটি কৰি থাকিব বোলে পাৰ ইউনিট কিমান সাত টকা তো আপোনালোকে বোলে আজি আপোনালোকে এক ইউনিট খৰচা কৰিলে তো আপোনালোকৰ সাত টকা এটা কাট খাই গুচি যায় কিন্তু আটাইতকৈ লক্ষণীয় কথাটো হৈ গ'ল যে যদিহে আপোনালোকৰ ঘৰত কাৰেণ্ট থাকে তেতিয়াহে আপোনালোকৰ ৰিচাৰ্জ কাটিব যদি আপোনালোকৰ বোলে মোবাইল ফোনটোৱে ছুইচ অফ আছে আপোনালোকে কাৰো লৈ কল কৰা নাই আপোনালোকৰ পইচা জানো কাটিব আগতে আগতে না কাটে কিন্তু আমাৰ অসমত যিবিলাক প্ৰিপেইড মিটাৰ বঢ়াইছে সেইবিলাকৰ ক্ষেত্ৰত আকৌ ওলোটা হৈছে এইষাৰ কথা মই কোৱা নাই এইষাৰ কথা স্বয়ং এ পি ডি এছ এলৰ ফালৰ পৰা কৈছে এ পি ডি চি এলে কৈছে যে চৰ চৰাইদেউত বোলে কিছু একাংশ লোকৰ বা বহুতো লোকৰ কি হৈছে কাৰেণ্ট নথকাৰ ফলতো বোলে পইচা কাটি লৈ গৈছে তো চৰাইদেউ সমষ্টিৰ এ পি ডি এছ এল এফালৰ পৰা কৈছে যে যেতিয়া নেকি কাৰেণ্ট আহিব যেতিয়া নেকি কাৰেণ্ট দিয়া হ'ব তাৰপাছত সেই বিলটো বোলে এডজাষ্ট হৈ যাব বুলি জনাইছে এতিয়া চাওক যেতিয়া নেকি তিনি চাৰিদিন কণ্টিনিউ কাৰেণ্ট নাই ত' কাৰেণ্ট নথকাৰ অৱস্থাত যেতিয়া নেকি পইচাটো কাটিছে তো তেতিয়া মানুহে গম পাইছে যে আমাৰ ইয়াত দেখোন কাৰেণ্ট নাই পইচাটো কিয় কাটিছে কিন্তু যেতিয়া নেকি এই কাৰেণ্ট আহিছে এই কাৰেণ্ট গৈছে এঘণ্টা কাৰেণ্ট নাই ধৰি লওক আধা ঘণ্টা কাৰেণ্ট নাই তো সেই সময়ত যেতিয়া নেকি সেই এঘণ্টাৰ পইচাটো কাটি থাকিব তেতিয়াতো মানুহে ধৰিব নোৱাৰে এতিয়া কণ্টিনিউ তিনি চাৰিদিন কাৰেণ্ট নাই কাৰণেহে ধৰিব পাৰিছে যে হয় পইচা কাটিছে গতিকে প্ৰিপেইড মিটাৰ আমি বয়কট কৰিবলগীয়া মোৰ মতে নহয় জানো এনেকুৱা ধৰণৰ যদি চিষ্টেমেটিক প্ৰব্লেমবিলাক থাকে তো চৰকাৰে প্ৰথমতে ঠিক কৰক তাৰপাছত প্ৰিপেইড মিটাৰ লগাওক যদি এনেকুৱা ধৰণৰ চিষ্টেমেটিক প্ৰব্লেমবিলাক ঠিক কৰিব নোৱাৰে তেন্তে আমাৰ ঘৰততো ভাই প্ৰিপেইড মিটাৰ লগাবলৈ নিদিওঁ হা প্ৰিপেইড মিটাৰৰ এনেও খবৰ শুনি আহিছোঁ মানুহক কিমান কিমান টকা এই আমাৰ কি বুলি কয় জুবিন দাৰ ঘৰততো এমাহত বোলে বাৰ হেজাৰ টকানে কিমান প্ৰিপেইড মিটাৰৰ ৰিচাৰ্জ ভৰাব লগা হৈছিলে আমাৰ নিচিনা এঘৰত যদি কিবা বাৰ হেজাৰ টকা ৰিচাৰ্জ ভৰাব লগা হয় আমাৰ মন্থলি ইনকামেই বাৰ হেজাৰ টকা নহয় গতিকে বাৰ হেজাৰ টকাৰ ৰিচাৰ্জেই ভৰাব লাগে আমি কাম কৰোঁ পূৰা নে কি কয় আমাক সেই পুৰণা মিটাৰেই ঠিক আছে ত' বন্ধু বান্ধৱী অকল বছ আজিৰ ভিতৰত জনাবলগীয়া খবৰ ইমানকেইটা আছিলে খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ পোৱাৰ ৰখাই দিলোঁ বিদায় মাঙিছোঁ ধন্যবাদ জয় অসম